1983 চনৰ অসম আন্দোলনৰ সাক্ষী ভুৱন ৰাজবংশী আজিও অৱহেলিত। দুৰ্বৃত্তৰ কোঠাৰৰ খাপ বুকুত পাতি লৈ আঘাতপ্ৰাপ্ত হৈছিল এইজন লোক। বাক্সা আৰু ওদালগুৰি জিলাৰ সীমান্তৱৰ্তী ওদালগুৰি জিলাৰ বৰনদী ঝাৰৰ এইজন ভুৱন ৰাজবংশীয়ে এতিয়া কটাবলগীয়া হৈছে দুৰ্ভিক্ষহ জীৱন। পত্নী আৰু এজনী অনাথ নাতিনীক লৈ এই জৰাজীৰ্ণ ঘৰটোতে বাস কৰি আছে ভুৱন ৰাজবংশীয়ে। এটি চৰকাৰী বাসগৃহ লাভ কৰিবলৈ সক্ষম হোৱা নাই তেওঁ। বহুত দিনৰ পৰাই এই ছাত্ৰ সন্থাৰ লগত নিজে যেতিয়া হেৰি হৈ থাকিলোঁ, গতিকে খাই খবৰ কোনো আকৌ নলালা। তাৰপৰা বহুত কাগজ পত্ৰ কৰিলোঁ, গড়চৰ ছাত্ৰ সন্থাৰ কাগজো আনিলোঁ, মেডিকেল চাৰ্টিফিকেটো আনিলোঁ, আনি হ'লে দিলোঁ বহুত জেগাত। পহিল মহন্তৰ দিছপুৰত যায়ো মই টকা পইচা খৰচ কৰি হ'লে দি আহিলোঁ, আকৌ নাই। তাৰপিছত আৰু কতিও আকৌ নাপায় দেখি মই আৰু এতিয়া কি কৰিম, মিটিঙত পঢ়িছোঁ, গতিকে এনেকৈ মানে আৰু আছোঁ আৰু। এতিয়া উপায় নাপায় মই আমাৰ সম্পাদক বাপকৰ বাপ, মই এতিয়া কি কৰিম, এতিয়া চলিব নোৱাৰা হ'লোঁ। এতিয়া মাটি অলপ আছে, সেইখিনি আধিয়া চাধিয়া দি হ'লে খাই আছোঁ। এতিয়া মাটিখিনিও মানে লণ্টা মানুহ নাই, আধিয়া লণ্টা মানুহ নাই, অলপ বান্ধাৰে উন্নীত কৰাই দেখি। তাৰপিছত যিয়ে নহওক এতিয়া কি ব্যৱস্থা কৰা মোক কৰি দিয়া, তেওঁ কৰক। কওঁতে তেওঁ কৈছে হেৰি কৰা, তুমি নিফিলেনৰ ওচৰত হেৰি কৰা, গোটটো লোৱা, লৈ তুমি চৰকাৰক জনাত কৰি দিয়া। তাৰপিছত এতিয়া চৰকাৰক এতিয়া মোক কি কৰে, চৰকাৰে এতিয়া কি ব্যৱস্থা কৰি দিয়ে নেদে, সেইবুলি হ'লে মই আহ্বানটো মানে দিম বুলি ভাবিছোঁ আৰু। এতিয়া পৰিয়াল আছোঁ দ্বিতীয়, এই নাতিনীটো আছে, এতিয়া এই নাতিনী যিটো তিনিটা পৰিয়াল হৈ আছোঁ। এতিয়া কি চৰকাৰে কি চাওঁ। মন্ত্ৰী আমোলাৰ দুৱাৰে দুৱাৰে ঘূৰিও একোকে সঁহাৰি পোৱা নাই দুৰ্ভগীয়া ভুৱন ৰাজবংশীয়ে। তেখেতে দৌৰা দৌৰি বহুত কৰিলে ঘৰৰ, ইতিমধ্যে আমাৰ বি টি চি অঞ্চলত ঘৰ হ'ল, এই বি টি চি অঞ্চলৰ কথাবিলাক আৰু অকণমান সুকীয়া, গতিকে এ জি পি কি বি জে পি কি কোনো কথা নাই, ইয়াতে মানে দালালি কাৰবাৰ। গতিকে দালালি কাৰবাৰৰ কাৰণে কিছুমান নিৰীহ লোকে মানে বঞ্চিত হৈ আছে, চৰকাৰী সাহাৰ্যৰ ফালৰ পৰা বঞ্চিত হৈ আছে। গতিকে আমি ক'ব বিচাৰোঁ চৰকাৰক, আমি এইটোৱে জনাব বিচাৰোঁ যে বৰ্তমানেও যিসকল নিৰ্যাতিত আগৰ আন্দোলনত শ্বহীদ হ'ল, কিছুমানে আঘাতপ্ৰাপ্ত হ'ল, সেইসকলৰ প্ৰতি যাতে বৰ্তমানৰ নজৰ দৃষ্টি দি কিছু সকাহ দিব বুলি আমি আশা ৰাখিছোঁ। আচলতে আৰ্থিক অনাটনে জুৰুলা কৰি পেলোৱা এই পৰিয়ালটোক সহায় কৰিবলৈ স্থানীয় লোকে আহ্বান জনাইছে চৰকাৰক। ব্যুৰো ৰিপৰ্ট, ইষ্টমজো অসম। ইষ্টমজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে নটিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।